এক নিশংস হত্যাকাণ্ড সংঘটিত হ'ল দুদনৈৰ নিকটৱৰ্তী চাদৰাপাৰা গাঁৱত নিজৰ ভতিজাকে নিজৰ ভতিজাকে হত্যা কৰিলে পেহীয়েকক অৰ্থ কৌশল্যা গৌৰ বুলি মহিলাগৰাকীক হত্যাৰ বলি হৈছে ডাৰে ঘপিয়াই হত্যা কৰিছে আৰু হত্যাকাৰী ইতিমধ্যে দুদনৈ থানাত আত্মসমৰ্পণ কৰিছে আৰু এয়া হৈছে পৰিৱেশ এইটো হৈছে বাসগৃহ অইন দিন বোৱাৰী আৰু নাতিৰ সৈতে বসবাস কৰা মহিলাগৰাকী আজি অকলে আছিলে কৰ্মসূত্ৰে বোৱাৰীগৰাকী বাহিৰলৈ ওলাই গৈছিলে আৰু অকলে থকা অৱস্থাতে নিজৰ ভতিজাক প্ৰকাশ গৌৰে ইয়াত ৰাতিপুৱাৰ ভাগত প্ৰায় দহৰ পৰা চাৰে দহমান বজাত ইয়াতে উপস্থিত হৈছিলে আৰু তাৰপিছতে এক নিশংস হত্যাকাণ্ড সংঘটিত কৰি ইতিমধ্যে দুদনৈ থানাত আত্মসমৰ্পণ কৰিছে ইয়াৰে যি সামগ্ৰিক পৰিৱেশ সামগ্ৰিক পৰিৱেশ মোৰ সহযোগীয়ে দেখুৱাই আছে আৰু যিহেতু মৃত মহিলাগৰাকীৰ জীয়ৰীগৰাকী কিছু সময় পূৰ্বে ইয়াতে আহি উপস্থিত হৈছে আৰু কিছু সময় পূৰ্বে তেখেতে এক বিস্ফোৰক মন্তব্য কৰিছিলে যে ডাইনী সন্দেহত মাতৃগৰাকীক হত্যা হ'ব পাৰে বুলি তেখেতে সন্দেহ প্ৰকাশ কৰিছে হয়তো সেইটোও হ'ব পাৰে কাৰণ কেইবাখন কেইদিনমানৰ পৰা শেহতীয়া কেইদিন কেইদিনমানৰ পৰা যি হত্যাকাৰী অৰ্থাৎ ভাটিজাক প্ৰকাশ গৌৰ প্ৰকাশ গৌৰে আহি পেলাই তেনেকুৱা ধৰণৰ মন্তব্য কৰিছিলে কেইবাবাৰো এই বাসগৃহটোত আহি উপস্থিত হৈছিলে গতিকে পোনে পোনে মই তেখেতৰ পৰা জানিব বিচাৰিম আপুনি ইতিমধ্যে কৈছে যে ডাইনী সন্দেহত হত্যা হ'ব পাৰে

নিশ্চি ইয়াতে উপস্থিত হৈছে তেখেত ইতিমে উল্লেখ কৰিছে যে হয় সন্দেহত এই হত্যাকাণ্ড সংঘটিত হবও পাৰে বুলি তদন্তত আচলতে পোহৰলৈ আহিব স্থানীয় লোক আছে তেখেতৰ পৰা মই জানিব বিচাৰিম অতি নিশংস হত্যাকাণ্ড সংঘটিত হৈছে অৰ্ধলংঘ অৱস্থাত আছে কি ক'ব আপোনাৰ গৰিহণা দিছো আৰু অপৰাধী শাস্তি পোৱাটো বিচাৰিছো কাৰণ এনেধৰণৰ ঘটনা আমাৰ ইয়াত আগতে হোৱা নাছিলে এইটোৱে প্ৰথম গতিকে এই ঘটনাক আমি তীব্ৰ ভাষাৰে গৰিহণা দিছো দোষী যিকোনো প্ৰকাৰে শাস্তি পাবই লাগিব ইতিমধ্যে আমি বিভিন্ন সূত্ৰৰ পৰা আমি গম পাইছো যে

কিন্তু তেখেতে সুৰামত্ত অৱস্থাত নিশ্চয়কৈ ইয়াৰে যি পৰিৱেশ মোৰ সহযোগীয়ে দেখুৱাব যিহেতু অসম্পদিত ৰূপত আমি আচলতে এই দৃশ্য দেখুৱাব নোৱাৰো কাৰণ হত্যাৰ বলি হৈছে মহিলাগৰাকী আৰু অৰ্ধ উলংঘ অৱস্থাত বাৰেণ্ডাত পৰি আছে গতিকে সেই পৰিৱেশ সেই যি দৃশ্য আমি আচলতে দেখুৱাব নোৱাৰোঁ বিভিন্ন কাৰণত গতিকে বাহিৰৰ পৰা মই কিছু দৃশ্য দেখুৱাবৰ কাৰণে চেষ্টা কৰিছোঁ এইটো বাসগৃহ বাৰেণ্ডাতে মহিলাগৰাকীৰ মৃতদেহ পৰি আছে আৰু দহৰ পৰা চাৰে দহ বজাৰ ভিতৰত এই হত্যাকাণ্ডটো সংঘটিত হোৱা বুলি ধাৰণা কৰা হৈছে হত্যাকাৰী ইতিমধ্যে দুৰ্নৈ থানাত আত্মসমৰ্পণ কৰিছে দাখনো তেখেতে আৰক্ষীক চমজাই দিয়া বুলি আমি খবৰ লাভ কৰিছোঁ আৰক্ষী আহিছে দণ্ডাধীশ আৰু আৰক্ষী উচ্চপদস্থ বিষয়াসকল আচলতে কিছু সময়ৰ পিছতে ইয়াতে আহিব অনুসন্ধান কৰিব ক্ৰাইম ডিপাৰ্টমেণ্টৰো কিছু ব্যক্তি ইয়াতে অহা বুলি আমি খবৰ লাভ কৰিছোঁ অপৰাধ অনুসন্ধানকাৰী এটা সংস্থা এটা দল আচলতে আৰক্ষীৰ এটা দলে ইয়াত আহি এই তদন্ত প্ৰক্ৰিয়া চলাব কিন্তু যদিহে মহিলা মৃত মহিলাগৰাকীৰ জীয়ৰীয়ে যি মন্তব্য কৰিছে যদিহে ডাইনী সন্দেহত এই হত্যাকাণ্ড সংঘটিত হৈছে সেইটো কিন্তু অতি ভয়াৱহ ৰাজ্যবাসীৰ কাৰণে দুৰ্নৈবাসী কাৰণে গোৱালপাৰাবাসীৰ কাৰণে অৰ্থাৎ অন্ধবিশ্বাসৰ বলি হৈ মহিলাগৰাকী হত্যাৰ বলি হল নেকি বুলিও এতিয়া প্ৰশ্ন উত্থাপিত হবলৈ ধৰিছে